Welcome to Knowledge School. আমি পুনৰ 1200 কুৱেশ্যনৰ 20টা কুৱেশ্যনেৰে পাৰ্ট 4 ভিডিঅ'টো আগবঢ়াব ওলাইছোঁ। আজিৰ কুৱেশ্যনসমূহ বহুত ইম্পৰ্টেণ্ট আৰু ইউজফুল হয়। আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে মেৰা খাতা ভাগ্য বিধাতা ইজ এ শ্লোগান। মেৰা খাতা ভাগ্য বিধাতা এই শ্লোগানটো তলৰ কোনটো মিছনৰ বুলি সুধিছে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে প্ৰধানমন্ত্ৰী জনধন মিছন। প্ৰধানমন্ত্ৰী জনধন মিছন ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 2014 চনৰ 15 আগষ্ট তাৰিখে ঘোষণা কৰিছিলে। সকলো শ্ৰেণীৰ মানুহৰে যাতে বেংকৰ পাছবুক থাকে সেই উদ্দেশ্যৰে এই আঁচনিটো আৰম্ভ কৰা হৈছিলে। নেক্সট কুৱেশ্যন, জোনাকী মেগাজিন পাব্লিছ ফ্ৰম কেলকাতা ইন 1889 হু ৱাজ দ্য ফাৰ্ষ্ট এডিটৰ অফ দি জোনাকী। জোনাকী আলোচনীখন কেলকাতাৰ পৰা 1889 চনত প্ৰকাশিত হৈছিলে আৰু এই আলোচনীখনৰ প্ৰথম সম্পাদকজনৰ নাম সুধিছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চন্দ্ৰকুমাৰ আগৰৱালা। আপোনালোকে মনত ৰাখিব, জোনাকী আলোচনীখন অসমীয়া উন্নতি সাধিনী সভাই প্ৰকাশ কৰি উলিয়াইছিল। ইয়াৰ প্ৰকাশক আছিলে অসমীয়া উন্নতি সাধিনী সভা। নেক্সট কুৱেশ্যন, দ্য এনচিয়েণ্ট নেম অফ কাছাৰ ৱাজ। কাছাৰৰ প্ৰাচীন নাম কি আছিলে সুধিছে। তো ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে হিডিম্বা। নেক্সট কুৱেশ্যনলৈ আহোঁ। নেক্সট কুৱেশ্যন, দ্য মোৱামেৰা ৰেবেলিয়ন ষ্টাৰ্টেড ডিউৰিং দ্য ৰেইন অফ। মোৱামৰীয়া বিদ্ৰোহ কোনজন ৰজাৰ দিনত আৰম্ভ হৈছিলে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে লক্ষ্মী সিংহা। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 125, ইণ্ডিয়ান চেফ্ৰন ৰিভলিউশ্যন ইজ ৰিলেটেড টু। ইণ্ডিয়ান চেফ্ৰন ৰিভলিউশ্যন কাৰ সৈতে জড়িত। অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে চ'লাৰ এনাৰ্জি। 2016 চনত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাগলপুৰত 31 মেগাৱাটৰ এটা চ'লাৰ প্ৰজেক্ট উন্মোচন কৰিছিলে। নেক্সট কুৱেশ্যন, ডুৰেণ্ট লাইন ইজ ইন বিটুইন। ডুৰেণ্ট ৰেখাটো কোন দুখন দেশৰ মাজত আছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে পাকিস্তান আৰু আফগানিস্তান। কিছুমান আন্তঃৰাষ্ট্ৰীয় সীমাৰেখা আছে, এই সীমাৰেখাসমূহ আপোনালোকৰ কাৰণে মই কৈ দিছোঁ। ইয়াত 49 পেৰেল আছে USA আৰু কেনাডাৰ মাজত। মেকমহান লাইন আছে ইণ্ডিয়া আৰু চাইনাৰ মাজত। মেগিনট লাইন আছে ফ্ৰান্স আৰু জাৰ্মানীৰ মাজত। 38 পেৰেল আছে নৰ্থ কোৰিয়া আৰু ছাউথ কোৰিয়াৰ মাজত। অৰ্ডানিছ লাইন আছে জাৰ্মানী আৰু পোলেণ্ডৰ মাজত। ৰেড ক্লিফ লাইন আছে ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত। 24th পেৰেল আছে ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত। এইসমূহ আন্তঃৰাষ্ট্ৰীয় সীমাৰেখা আপোনালোকে মনত ৰাখিব, এইবিলাক বহুত দৰকাৰী। নেক্সট কুৱেশ্যন, হুইচ অফ দি ফলোয়িং লেণ্ড ছেটেলমেণ্ট ছিষ্টেম ৱাজ ফ'ল'ড ইন আছাম। তলত উল্লিখিত কোনটো ভূমি নিষ্পত্তিকৰণ পদ্ধতি অসমত আছিলে। তো ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে ৰায়তউৰী। নেক্সট কুৱেশ্যন, হু ডিছকভাৰ টি প্লাণ্টছ ইন আছাম ইন দ্য ইয়েৰ 1823। 1823 চনত কোন প্ৰথমবাৰৰ বাবে অসমত কোনে চাহ গছ আৱিষ্কাৰ কৰিছিলে। তো ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে ৰবাৰ্ট ব্ৰুচ। হু ৱাজ দ্য প্ৰেছিডেণ্ট অফ দি ফাৰ্ষ্ট ছেশ্যন অফ আছাম ছাত্ৰ সন্মিলন। অসম ছাত্ৰ সন্মিলনৰ প্ৰথম সভাপতিজনৰ নাম কি সুধিছে। তো অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে লক্ষ্মীনাথ বেজবৰুৱা। লক্ষ্মীনাথ বেজবৰুৱা অসম ছাত্ৰ সন্মিলনৰ প্ৰথমজন সভাপতি আছিলে। নেক্সট কুৱেশ্যন, ইণ্ডিয়াছ হায়েষ্ট ডেম টেহৰী লোকেটেড ইন। ভাৰতবৰ্ষৰ উচ্চতম বান টেহৰী ক'ত অৱস্থিত। তো ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে উত্তৰাখণ্ড। নেক্সট কুৱেশ্যন, হুইচ পাৰ্ট অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন কল্ড মেগনা কাৰ্টা। ভাৰতবৰ্ষৰ সংবিধানৰ কোনটো অংশক মেগনা কাৰ্টা হিচাপে অভিহিত কৰা হয়। তো ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে পাৰ্ট 3। পাৰ্ট 3ক ভাৰতৰ সংবিধানৰ মেগনা কাৰ্টা হিচাপে জনা যায়। ইয়াৰ কাৰণটো হৈছে পাৰ্ট 3ত আমাৰ মৌলিক অধিকাৰৰ বিষয়ে ধুনীয়াকৈ সন্নিৱিষ্ট কৰা আছে। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়েৰ কুশল কোঁৱৰ ৱাজ হেং বাই দি ব্ৰিটিছ এণ্ড ফৰ হোৱাট কজ। কোন চনত কুশল কোঁৱৰক ফাঁচি দিয়া হৈছিলে আৰু কি দুখৰ কাৰণে ফাঁচি দিয়া হৈছিল সুধিছে। তো ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে 1943 ডেক্লেয়াৰ্ড গিল্টি অফ কনস্পাইৰেচি ফৰ ট্ৰেইন ডিৰেইলমেণ্ট নিয়াৰ গোলাঘাট। 1943 চনত ৰেল লাইনচ্যুত কৰাৰ অপৰাধত কুশল কোঁৱৰক ব্ৰিটিছে ফাঁচি দিছিলে। আমি নেক্সট কুৱেশ্যনলৈ আহোঁ। হু এমাং দ্য ফলোয়িং ৱাজ ইণ্ডিয়াছ লংগেষ্ট ছাৰ্ভিং প্ৰাইম মিনিষ্টাৰ এজ অফ এপ্ৰিল 2024। 2024 চনৰ এপ্ৰিল মাহৰ হিচাপত ভাৰতবৰ্ষৰ সকলোতকৈ বেছি ছাৰ্ভ কৰা প্ৰধানমন্ত্ৰীজনৰ নাম কি। বেছি সময়ৰ কাৰণে
প্ৰাইম মিনিষ্টাৰ হৈ থকা প্ৰধানমন্ত্ৰীজনৰ নাম সুধিছে তো ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে জৱাহৰলাল নেহৰু জৱাহৰলাল নেহৰুৱে 16 years to 86 days প্ৰাইম মিনিষ্টাৰ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিলে নেক্সট কুৱেশ্যন মেম্বাৰ্ছ অফ ৰাজ্যসভা আৰ ইলেক্টেড ফৰ হাউ মেনি ইয়াৰ্ছ ৰাজ্যসভাৰ সদস্যসকলক কিমান বছৰৰ কাৰণে ইলেক্ট কৰা হয় সুধিছে তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 6 years The Siachen Glacier melting waters are the source of which of the following rivers? Siachen Glacier to ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে নোব্ৰা নেক্সট কুৱেশ্যন one of the first ever Borborua of Ahom Kingdom also achieved a memorable reputation named both father and son duo আহোম বুৰঞ্জীৰ এজন বৰবৰুৱা আৰু এজন বৰফুকন যি দুজন পিতা পুত্ৰ আছিলে আৰু তেওঁলোক দুজনে এক্সেলেণ্ট কাম কৰিছিলে তো তেখেতসকলৰ নাম সুধিছে তেখেত সেই পিতা পুত্ৰ দুজনৰ নাম হৈছে যিয়ে দেউতাক আছিলে বৰবৰুৱা আৰু বৰফুকন আছিলে পুতেক তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মোমাই তামুলী বৰবৰুৱা আৰু লাচিত বৰফুকন নেক্সট কুৱেশ্যন এজ পাৰ 2011 চেন্সাছ আছামছ লিটাৰেচি ৰেট ইজ 2011 চনৰ লোকপিয়ল অনুসৰি অসমৰ লিটাৰেচি ৰেট কি তো ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে 72.19% 72.19% লিটাৰেচি ৰেট আছিলে 2011 চনৰ লোকপিয়ল অনুসৰি নেক্সট কুৱেশ্যন দ্য কামৰূপা কিং হু টুক পাৰ্ট ইন দ্য মহাভাৰত ৱাৰ ৱাজ ৰজাজনৰ নাম সুধিছে যিয়ে মহাভাৰতৰ যুদ্ধত অংশ লৈছিলে তো ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে ভগদত্ত নেক্সট কুৱেশ্যনলৈ আহোঁ দ্য টোটেল নাম্বাৰ অফ ডেভেলপমেণ্ট ব্লকছ ইন আছাম অসমত মানে উন্নয়ন খণ্ড কিমানটা আছে সুধিছে তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 219 আমি নেক্সট কুৱেশ্যনলৈ আহোঁ হুইচ ওৱান অফ দি ফলোয়িং ইজ দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট লেণ্ডলক কাণ্ট্ৰি তলত উল্লিখিত কোনখন সকলোতকৈ ডাঙৰ লেণ্ডলক কাণ্ট্ৰি সুধিছে তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কাজাকিস্তান তো আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চোৱাৰ কাৰণে অশেষ ধন্যবাদ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব তো আমাৰ চেনেলটো লাইক কৰিব ছাবস্ক্ৰিপশ্যন কৰিব আৰু শ্বেয়াৰ কৰি দিব থেংক ইউ